আমি প্ৰতিযোগিতা কৰিব ভয় কৰো কম্পিটিশন কৰিব ভয় কৰো আমি কি কৰো প্ৰতিযোগিতা আৰু কম্পিটিশন কৰিব ভয় কৰো কিয় সাপোজ দৌৰ প্ৰতিযোগিতা হল গানৰ প্ৰতিযোগিতা হল নাটকৰ প্ৰতিযোগিতা হল আমি বহুতে অংশ গ্ৰহণ নকৰো কিয় নকৰা হা ভয় লাগে কোনে কৈছে ভয় লাগে বুলি আমি ভয় লাগে কি লাগে কি ভয় লাগে যদি নোৱাৰো যদি হাৰো যদি মই দৌৰো যদি মই লাষ্টত আহোঁ কি হ'ব জকাব মোক চবে ভাবোঁ নাভাবোঁ তেনেকুৱা আমি গানৰ প্ৰতিযোগিতাত অংশগ্ৰহণ নকৰোঁ কিয় যদি বেখুৰা গাওঁ কাউৰী বুলি জকাব শিক্ষাপীঠত তেনেকুৱা ভয় আহে নাহে নাহে যদি নাহে বুলি কয় আহে যদি আহে বুলি কয় আহে নাহে আমি অভিনয় নকৰোঁ কিয় যদি বেয়া বেয়া হয় জকাব চবে পৰা আজিৰ পৰা সদায় আমি প্ৰতিযোগিতা কৰিম কি কৰিম যি প্ৰতিযোগিতা হয় আমি তাকেই কৰিম হয় আমি জিকিম নহ'লে আমি শিকিম হয় আমি জিকিম নহ'লে আমি শিকিম আজিৰ পৰা সদায় প্ৰতিযোগিতাত অংশগ্ৰহণ কৰিবা ইটছ এ গুড হেবিট ইটছ এ গুড হেবিট টু পাৰ্টিচিপেট ইন কম্পিটিশ্যনছ আমি কম্পিটিশ্যন এইবাবে প্ৰতিযোগিতাত অংশগ্ৰহণ নকৰোঁ যদিও মন আছে যে আমি যদি হাৰি যাওঁ কিয় হগা চব লোক জকাইগা হমকো জকাইগা বুলি নকয় নেকি চিঢ়াইগা চ' এনিৱেজ মই হিন্দী অসমীয়া ইংলিছ হিন্দী অসমীয়া মিক্স কৰি দিছোঁ গতিকে আমি প্ৰতিযোগিতাত কিয় অংশগ্ৰহণ নকৰোঁ দৌৰ প্ৰতিযোগিতাত আমি অংশগ্ৰহণ নকৰোঁ কবিতা আবৃত্তিত আমি অংশগ্ৰহণ নকৰোঁ নাটকত নকৰোঁ গানত নকৰোঁ কিয় নকৰোঁ আমি হাৰি যোৱাৰ ভয় হাৰি যোৱাৰ ভয় আজিৰ পৰা থাকিব নেকি মই কি কৈছোঁ যে হয় জিকিম নহ'লে জোৰে কোৱা হয় জিকিম নহ'লে যদি আমি দৌৰ প্ৰতিযোগিতাত হাৰোঁ কি শিকিম বোলে এনেকৈ দাউলি নহ'ব আৰু স্পীডত দৌৰিব লাগিব হয়নে নহয় যদি গানৰ কম্পিটিশ্যনত আমি হাৰি যাওঁ আমি লাজ নকৰোঁ আমি কি ক'ম বোলে আৰু মই হাৰমনিয়ামত চাৰে গামা পা ভালকৈ প্ৰেক্টিচ কৰিব লাগিব আমি যদি অভিনয়ত হাৰি যাওঁ আমি ভয় নকৰোঁ আমি লাজ নকৰোঁ আমি কি কৰিম আমি শিকিম কি শিকিম যে আৰু ভালকৈ মই অভিনয়ত কষ্ট কৰিব লাগিব পৰীক্ষাত আমি অলপমান কম নম্বৰ পালোঁ আমি কি নকৰোঁ নেক্সটবাৰ পৰীক্ষা দিব আমি ভয় নকৰোঁ আমি ক'ম যে আমি আকৌ অকণমান বেছিকৈ পঢ়িব লাগিব তাৰপিছত আমি ভাল নম্বৰ পাম সেইকাৰণে আজিৰ পৰা তৃতীয় যিটো ৰুল সেই ৰুলটো কি হয় জিকিম নহ'লে শিকিম কিন্তু প্ৰতিযোগিতাটো ভাই কৰিম কৰিম নে নাই এটা নিজৰ কাৰণে হাত চাপৰি বজাওঁ যে আজিৰ পৰা প্ৰতিযোগিতা কৰিম